আছে আব্বাই মানে মই মই যেতিয়া রিক্সাখন চলাব ওলাইছিল তেতিয়া আপাক মানে মই কৈছিল যে আব্বা মই রিক্সাখন চলাব ওলাইছো যেহেতু মই নোৱাৰো আৰু বেলে এনেকে চলিব নোৱাৰো তার মানে তেতিয়া আব্বাই কৈছিল হ'ব মা তুমি চলোৱা মোৰ দোয়া আছে তোমাৰ লগত আৰু মোৰ এটা মনত আশা আছিল এটো যে মই তার ভইনিয়েক তার বুয়ারি তার মা সেই বিষয়ে সেই সেই শব্দটো লৈ যেন মোক মানুহে চিনি নাপায় মোক চিনি পাব লাগিব মই পশ্মিনা বর্তমান সময়ত কি করা নাই নারীয়ে রাঁধনীশালৰ পৰা আৰম্ভ কৰি মহাকাশলৈকে সকলোতে এতিয়া আগ্ৰণুৱা প্ৰতিগৰাকী নারী তাতে মূলা গাভৰু সতী জয়মতীৰ দেশৰ কথাটো কবই নালাগে গতিকে আজি ভয়েস 24x7ৰ এই প্ৰতিবেদনত মই পূৰ্বালিয়ে আপোনালোকৰ লগত চিনাকি কৰাই দিবলৈ ওলাইছো এগৰাকী তেনেধৰণৰ স্বাৱলম্বী মহিলাক আহকচোন আমি তেওঁৰ সৈতে কথা পাতো চিনাকি হওঁ গুৱাহাটী মহানগৰীৰ এগৰাকী স্বাৱলম্বী নারী গুৱাহাটী মহানগৰীত এখন ই ৰিক্সা চলাই তেওঁ কৰি আছে জীৱন সংগ্ৰাম ঘৰখনৰ প্ৰতিগৰাকী ব্যক্তিকে তেওঁ দেখুৱাইছে জীৱন জয়ৰ পথ এইগৰাকী হ'ল পশ্মিনা বেগম হয় নমস্কাৰ আপোনালোকৰ চেনেলটোলৈ মোৰ বহুত বহুত ধন্যবাদ থাকিলে তো আপোনালোকে মোক মাতিলে দুআষাৰ কবই মাতিলে যিহেতু তো হয় মোৰ অৰিজিনেল ঘৰ হ'ল মৰিগাঁও আৰু মই আজি গুৱাহাটীত থকা 15 বছৰ হ'ল তো মানে আগতে মই হাউচৱাইফ আছিলোঁ তো মই কিবা এটা কাৰণবশতঃ মোৰ হাজবেণ্ডৰ লগত মোৰ অলপ খেলি মেলিৰ কাৰণে মই ই ৰিক্সাখন বাছি ল'ব বাধ্য হ'ল আৰু মই মানে এনেকুৱা হ'লোঁ যে মোৰ ল'ৰা ছোৱালী তিনিটা তো মই যদি দৈনিক এটা ইনকাম নলওঁ উপাৰ্জন নকৰোঁ তেতিয়াহ'লে মই তাৰমানে ল'ৰা ছোৱালী তিনিটা বিশেষকৈ পঢ়া শুনাটো কৰাটো বহুত জৰুৰী তো গতিকে সেইখিনি মই নোৱাৰিম তো মই দৈনিক এটা ইনকাম লাগে মোক য'ত নেকি মই ভাবিলোঁ যে মোৰ ই ৰিক্সাখনে মই দৈনিক ইনকামত মই সহজ হ'ব সেইটোৰ কাৰণে মই দৈনিক ইনকামৰ ৰাস্তাতে আজি 6 বছৰ হ'ল মই ই ৰিক্সাখন চলোৱা আৰু মোৰ ল'ৰাটো যেতিয়া সৰু ল'ৰাটো হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰত আছিলে তেতিয়া মই ই ৰিক্সাখন চলাবৰ কাৰণে মানে আৰম্ভ কৰিছিলোঁ আৰু তেতিয়া মোৰ ল'ৰাটোৱে কৈছিলে যে মা তুমি ই ৰিক্সাখন চলাব নালাগে মই নপঢ়োঁ মোক পঢ়াব নালাগে অথচ তুমি ই ৰিক্সা চলাব নালাগে তেতিয়া মই কৈছিলোঁ যে নহয় মানে কি তুমি মোক লৈ গৌৰৱ কৰা যে মোৰ মায়ে মোক ই ৰিক্সাখন চলাই মোৰ মায়ে মোক পঢ়াব বিচাৰিছে তে গতিকে তুমি কিয় নপঢ়িবা তুমি পঢ়া ঠিক তেনেকৈ ল'ৰাটো পঢ়িলে আজি 6 বছৰ হ'ল যিহেতু মই গাড়ীখন ৰিক্সাখন চলোৱা আৰু বৰ্তমান মোৰ ল'ৰাটো মই ই ৰিক্সাখন চলাই গ্ৰেজুৱেশ্যন পাছ কৰালোঁ তো বহুত ভাল লাগিছে যে মই আজি ই ৰিক্সাখন চলাই ইমানখিনি ছাকচেছ হৈছোঁ আৰু বিশেষকৈ মোৰ ছোৱালীজনী বহুত ভাল এখন স্কুলত পঢ়ি আছে এডমিশ্যন 20ৰ ওপৰত থাকে প্ৰত্যেক বাৰতে তো গতিকে ব্লুবেল স্কুল হাতীগাঁও ব্লুবেল স্কুলত মোৰ ছোৱালীজনী পঢ়াই আছোঁ তাইও ভালেই পঢ়ি আছে আৰু তাইকো মানে বৰ্তমানলৈকে পঢ়াব পাৰিছোঁ মই ই ৰিক্সাখন চলাই পিছলৈ কি হয় নাজানো বৰ্তমানলৈকে মই পাৰিছোঁ আৰু এটা ল'ৰা আছে দুটা ল'ৰা আৰু এটা ল'ৰা আছে ল'ৰাজন মোৰ গণেশগুৰিত এখন কাপোৰৰ দোকানত থাকে তো তাৰো অলপ ইনকাম আহে মেনেজাৰ কৰে সিও পঢ়িছিলে কিন্তু মোৰ প্ৰব্লেমৰ কাৰণে সি মানে পঢ়াটো বাদ দিলে দি ক'লে যে ইহঁত দুজনক আমি মানে পঢ়াওঁ তো গতিকে ল'ৰাজনেও ডাঙৰ ল'ৰাজনেও মোক বহুতেই ছাপৰ্ট কৰিছে গতিকে তাৰ কাৰণে যাৰ কাৰণে নেকি আমি দুটা মিলি মানে দুটাক পঢ়াবৰ কাৰণে বাধ্য হৈছোঁ বা মানে পাৰিছোঁ সন্তানেও আচলতে আপোনাক সহযোগ কৰিছে সহযোগ কৰিছে মোৰ তিনিওটা সন্তানে মোক বহুত ছাপৰ্ট কৰে আৰু তাৰ লগতে মোৰ মা বাবাই মোক বহুত ছাপৰ্ট কৰে মা বাবাৰ কথা যিহেতু ক'লে ক'ত আপোনাৰ অৰিজিনেল ঘৰ ক'ত আৰু এতিয়া আছেনে তেওঁলোক মা দেউতা দুইজন আছে আছে মোৰ মা বাবা দুইজনে আছে মাও আছে আব্বাও আছে আৰু মই মোৰ অৰিজিনেল ঘৰ মৰিগাঁও বৰালিমাৰী মোৰ গাঁওখনৰ নাম বৰালিমাৰী তো মোৰ মা
আছে আব্বা আছে আব্বাই মানে মই মই যেতিয়া রিক্সাখন চলাব ওলাইছিল তেতিয়া আব্বাক মানে মই কৈছিল যে আব্বা মই রিক্সাখন চলাব ওলাইছো যেহেতু মই নোৱাৰো আৰু বেলে এনেকে চলিব নোৱাৰো তার মানে মোর নিজৰ এটা ইনকাম লাগে মই নিজে চলিব লাগিব মই মানে বেলেগৰ আখাত থাকিব নোৱাৰো তেতিয়া আব্বাই কৈছিল হ'ব মা তুমি চলোৱা মোৰ দোয়া আছে তোমাৰ লগত আৰু মোৰ আব্বাই মানে এটো কৈছে যে মোৰ সোৱালিয়ে কেতিয়াও বেয়া নকৰে মোৰ সোৱালিয়ে কাৰো ক্ষতি নকৰে মোৰ সোৱালিয়ে কেতিয়াও বেয়া নকৰে মোৰ ফুল বিশ্বাস হয় হয় আসলে পিতৃ মাতৃৰ আশীর্বাদ অনুপ্রেরণা আর পিতৃ মাতৃ আসলে প্রতিগৰাকী সন্তানৰ বাবে শক্তি গতি আপনার আব্বা আর আম্মায় নিশ্চয় আপনার এখিনি সহযোগ করার বাবে আপনি ইমান অকলশরেও এনেক সংগ্রাম করে আগবাড়ি পারিছে গতি আপনি বিবাহ সূত্রে আহিছিল গুৱাহাটীলৈ হয় মই নহয় মই বিবাহ সূত্রৰ বিবাহ হোৱাৰ পিছত মই তাৰ মানে মোৰ যেতিয়া নেকি অলপ ঘৰখনত মানে সংসাৰৰ মাজত খেলিমেলি এটা হৈ গল তেতিয়া মোৰ দাদাজনে মোক গুৱাহাটীতে লৈ আনিছিলে আনি তেতিয়া মোৰ সৰু ল'ৰা যিটো ল'ৰা আছিলে তেতিয়া মোৰ ছোৱালীজনী হোৱাই নাছিলে তেতিয়া তাৰমানে মোৰ ল'ৰাজন সৰু ল'ৰাজনক মই ইয়াৰে এখন অসমীয়া মিডিয়ামত দিছিলোঁ তো তেতিয়া মানে মই তেতিয়া মই গুৱাহাটী বিকেটাৰ তলত প্ৰৱনিষ্ঠিৰত মই কাম কৰিছিলোঁ তেতিয়াও কৰিছিলোঁ মই তাৰমানে বহি থাকি বেয়া পাওঁ মানে যিকোনো কিবা এটা কৰোঁ হাজবেণ্ড লগত আছে কিন্তু মই মানে বহি থাকি বেয়া পাওঁ কিবা এটা কাম কৰি ভাল পাওঁ বিজি থাকি ভাল পাওঁ তো তেতিয়াৰ পৰাই মানে মোৰ এটা মনত বহুত আশা যে মই বিজনেছ কৰিম মই মানে নিজক নিজক নিজে কৰিম আৰু মোৰ এটা মনত আশা আছিলে এইটো যে মই কাৰ ঘৈণীয়েক কাৰ বোৱাৰী কাৰ মাক সেই বিষয়ে সেই সেই শব্দটো লৈ যেন মোক মানুহে চিনি নাপায় মোক চিনি পাব লাগিব মই পশ্মিনা গতিকে মই পশ্মিনা হিচাপে মই খাৰা হৈছো আৰু মোক পশ্মিনা হিচাপে চিনি পায় আৰু আগলৈও যিমান পাৰো মই কাম কৰি যাম যাৰ কাৰণে নেকি মোক পশ্মিনা হিচাপেহে মানুহে চিনি পাব হয় সেইটো আচলতে বৰ ডাঙৰ কথা মানুহে আচলতে মই কি সেইটো যেতিয়া অনুভৱ কৰে মই দহজনক আগুৱাই লৈ যাম মই দহজনৰ কাৰণে আদৰ্শ হ'ম সেইটোহে ডাঙৰ কথা আৰু যিহেতু আপোনাৰ সেই যি মনোবল সেই যে আপোনাৰ মনোভাৱ তাৰ কাৰণেই আচলতে আপুনি সদায় বিশেষ আৰু আপুনি সন্তানৰ বাবেও হওক আপোনাৰ ঘৰখনৰ বাবেও হওক আদৰ্শ আৰু আন দহগৰাকী মহিলাৰ বাবে আপুনি আদৰ্শ গতিকে মই আপোনাৰ পৰা জানিবলৈ বিচাৰিছো এটা কথা যে যিহেতু এতিয়া বহুত মহিলা আছে কিছুমান মহিলা এনেকেও যে মানে কাম কৰিবলৈ নাই কি কৰিম কেনেকে আগবাঢ়ি যাম বা ই ৰিক্সা এখন চলাবলৈ কোনোবাই হয়তো ঘৰুৱা কাৰণতে হওক বা ব্যক্তিগত কাৰণতে কোনোবাই হয়তো অকণ সংকোচ কৰে এই ক্ষেত্ৰত আপুনি কি ক'ব খোজে বা এই ৰিক্সা চলোৱাৰ ক্ষেত্ৰত আপোনাৰ কিবা তেনেকুৱা অসুবিধা আপুনি সন্মুখীন হৈছে নেকি মই যেতিয়া নেকি প্ৰথম মই ই ৰিক্সাখন চলাইছিলো তেতিয়া মোৰ বিশেষকৈ মোক পইচা লাগে পইচাৰ বহুতেই দরকার আছিলে আৰু তেতিয়া মই গণেশ মন্দিৰলৈকে গাড়ীখন লৈ গৈছিলো যাতে গণেশ মন্দিৰত মোক ড্রাইভার এজনে মেজিকৰ ড্রাইভার এজনে মোৰ গাড়ী ৰিক্সাখনত তেখেতৰ মানে মেজিকখন পিছফালে লগাই দিছে লগাই দিওঁতে মই ধুনীয়াকৈ তেওঁ ক'লো যে দাদা কিয় আপুনি মোৰ গাড়ীখনত মাৰিছে তেতিয়া তেওঁ ক'লে যে ইয়াৰ পৰা যাওক ইয়াত আপোনাক কোনে আহিব দিছিলে তেওঁ মানে অলপ বেয়া ধৰণে মোক ক'লে খং কৰি ক'লে তেতিয়া ক'লে যে ইয়াত আপোনাক কোনে আহিব দিছিলে তেতিয়া মানে মোৰ গাড়ীত মোৰ পেছেঞ্জাৰ আছিলে তিনিজন তিনিজন পেছেঞ্জাৰ আছিলে পেছেঞ্জাৰ তিনিজনে কিন্তু খুব ফুল ছাপৰ্ট কৰিছে মোক তেতিয়া মানে মই গাড়ীৰ পৰা নামি গৈছিলোঁ নামি গৈ মেজিক ড্ৰাইভাৰজনৰ বুকুত থাপ মাৰি ধৰি মই এক্সৰ মাৰি দিছোঁ দি পেলাই কৈছিলোঁ যে এইটো তোমাৰ বাপেকৰ প্ৰপাৰ্টি নহয় যে মই ইয়াতে আহিব নোৱাৰিম ইয়াতে মই আহিব নোৱাৰিম বুলি ক'ত লিখা আছে মোক দেখুৱাই দিয়া কৈছে যে আপোনাৰ গাড়ীত আপুনি পাঁচটা মানুহ কিয় ল'ব মই কৈছিলোঁ যে মই গাড়ীখন লওঁতে আপোনাৰ লগত মই এগ্ৰিমেণ্ট কৰা নাছিলোঁ যে মই গাড়ীখনত পাঁচটা মানুহ উঠাব নোৱাৰিম আপুনি কি কোৱেশ্যন কৰি আছে মোক মোক বৰ্তমান পইচা লাগে কয় আপুনি ইয়াত আহিলে আমাৰ প্ৰব্লেম হয় মই আপোনালোকে ইয়াত থাকিলে মোৰ প্ৰব্লেম হয় মোকো পইচাই লাগে গতিকে আপোনালোকে ইয়াত থাকিলে মোৰো প্ৰব্লেম হয় তেতিয়াহ'লে মই গাড়ী নচলাওঁ ইয়াত আহিম দৈনিক আপোনালোকে এখন মেজিকে মোক 50 টকাকৈ দিয়ক তেতিয়াহ'লে মই ইয়াতে গাড়ীখন নানো এনেধৰণৰ কোৱেশ্যন কৰিছিলোঁ পিছত তেওঁলোকে বুজি পালে মোৰ পৰিস্থিতিটো তেওঁলোকে বুজি পালে এতিয়া বৰ্তমান একো নকয় তো লালমাটিটো ঠিক তেনেদৰে গেম ভিলেজতো ঠিক তেনেদৰে প্ৰথম অলপ মেজিকখিনিয়ে মোক দিগদাৰ দিছিলে দিয়াৰ পিছত তেওঁলোকক মই ধুনীয়াকৈ বুজাই দিছিলোঁ যে চাওক মোৰ ছোৱালীজনী 4 ইয়াৰ্ছৰ গতিকে 4 ইয়াৰ্ছৰ ছোৱালী এজনী মই ৰুমত থৈ পেলাই মোৰ চখ লগা নাই যে মই গাড়ীখন চলাই ফুৰিম তো গতিকে মই বহুত বহুত মজবুৰীত মই গাড়ীখন চলাইছোঁ আৰু মই বহুত সাহস কৰি লৈছোঁ গতিকে আপোনালোকে প্লিজ মোক আগুৱাই নিয়ক আপোনালোকে মোক হেল্প কৰক কিন্তু আপোনালোকে মোক এনেকৈ বাধা নিদিব কাৰণ আপোনালোকৰ বাধা পৰিলে মোৰ আগুৱাই যোৱাত মোৰ বহুত অসুবিধা হ'ব বহুত প্ৰব্লেম হ'ব ঠিক তেনেকৈ আপোনালোকে মোক পাৰে যদি হেল্প কৰক নোৱাৰিলে আঁতৰি যাওক কিন্তু বাধা নিদিব এনেকৈ কওঁতে মেজিকখিনি ড্ৰাইভাৰখিনিয়ে বুজি পালে বৰ্তমান কোনেও একো নকয় আৰু বিশেষকৈ আপোনালোকৰ চেনেলটো দি মই এইটো ক'ব বিচাৰোঁ যে হাতীগাঁও আৰক্ষী থানা হাতীগাঁও আৰক্ষী থানা থানাৰ আৰক্ষীখিনিয়ে মোক ইমান ছাপৰ্ট কৰে এদিন বিশেষকৈ
মই খুব টেনশনত আছিল আৰু মই ৰিক্সাখন মানে সিগনেল পৰি গৈছিল তথাপি মই ৰিক্সাখন পাৰ কৰাই দিলো মানে মই একচুৱালি মোৰ হেতু মাথাত খুমুৱা নাছিল যে তেওঁ যে সিগনেল দিলে মই দেখা নাপালো তো তেওঁ মানে মোক ধুনীয়াকে ক'লে বাইদেউ মোৰ ছাৰ চৰি ছাৰ চৰি ছাৰ এনেকৈ ক'লো কিন্তু তেওঁ বুজিলে বাইদেউ হ'ব দিয়ক বুলি কৈ তেওঁ মোক যাব দিলে ঠিক তেনেকৈ মানে হাতীগাঁও থানাৰ পুলিচে ৰাতি 11টা বজাত মোক এনেকৈ গাড়ীখন ৰখাই পেলাই কয় বাইদেউ আপুনি আৰু কিমান কষ্ট কৰে যাওক না ঘৰত যাওক না বাইদেউ ইমান কষ্ট কৰি আছে দিনটো গাড়ী চলাই ৰাতি 11টাত চলাই আপুনি ঘৰত যাওক কিয় ইমান কষ্ট কৰি আছে যাওকগৈ এনেধৰণে মানে ইমান ছাপৰ্ট কৰে হাতীগাঁও থানাৰ পুলিচখিনিক মই বহুত বহুত ট্ৰেফিকৰ পৰা পুলিচৰ পৰা বহুত বহুত ধন্যবাদ দিওঁ আপোনালোকৰ চেনেলৰ পৰা মোক বহুত ছাপৰ্ট কৰিছে আৰু তেওঁলোকৰ সাহসত মই ৰাতি 11টা চাৰে 11টালৈ গাড়ীখন চলাওঁ একমাত্ৰ হাতীগাঁও থানা আৰক্ষীখিনিৰ সাহসত মই ৰাতি 11টা চাৰে 11টালৈ গাড়ীখন চলাওঁ তেওঁলোকে মানে মোক ইমান ছাপৰ্ট কৰে বহুত ভাল লাগিছে তেওঁলোকৰ ছাপৰ্ট পাই আচলতে আৰক্ষী আমাৰ কাৰণে যে আৰক্ষী কেনেকুৱা ধৰণৰ এক সুৰক্ষা সেইটো হয়তো আপুনি আপোনাৰ জীৱন মই মানে এইটো অনুভৱ কৰিছো যে আমাৰ কাৰণে আৰক্ষী কিমান সুৰক্ষা কাৰণ আৰক্ষীয়ে ইমান সুৰক্ষা দিব পাৰে য'ত নেকি আজিলৈকে মই 6 বছৰ হ'ল ৰিক্সাখন চলোৱা আজিলৈকে তাৰমানে মই কোনো ধৰণৰ বিপদত পৰা নাই আৰক্ষীখিনিয়ে সদায় মোক ছাপৰ্ট কৰি আছে সদায় মোক হেল্প কৰি আছে মই যোৱাৰ লগতে কেতিয়াবা কিবা কাৰণবশতঃ যদি সেইখিনি লৈ যাওঁ তেতিয়াও মানে তেওঁলোকে কয় যে বাইদেউ বাইদেউ যাব দিয়ক আৰু মাজে মাজে ই ৰিক্সাবিলাক ধৰে যিহেতু ই ৰিক্সাৰ পাৰ্মিশ্যন নাই ডকুমেণ্টবিলাক ক্লিয়াৰ নাই তো গতিকে সেইটো ধৰিবই ডেফিনেটলি ধৰিব তো যেতিয়া নেকি আৰক্ষীখিনিয়ে মানে ট্ৰেফিকখিনিয়ে যেতিয়া গাড়ীখিনি ধৰে তেতিয়াও তাৰমানে মই গ'লে মানে ছাৰখিনিয়ে কয় আৰু যে হ'ব দিয়ক যাওক বাইদেউকনো আৰু কি ধৰিম বাইদেউ পৰিৱেশ পৰিস্থিতিটো আমি জানো হ'ব দিয়ক বাইদেউক যাব দিয়ক তেনেকৈ মানে বহুত হেল্প কৰিছে বহুত হেল্প কৰিছে আচলতে যি সময়ত বহুতো নাৰীয়ে মহানগৰী তেনেকৈ ৰাতি 11টা চাৰে 11টালৈকে ওলাই বলে বা কাম কৰিবলৈ ভয় কৰে সেই সময়ত আপুনি খুব সাহসিকতাৰে আপুনি 11:30 বজালৈকে ই ৰিক্সাখন চলাই যায় আৰু গতিকে হাতীগাঁও থানাৰ আৰক্ষীকো ধন্যবাদ দিবলগীয়া যে তেওঁলোকে ইমানখিনি আপোনাক সুৰক্ষা প্ৰদান কৰিছে আৰু নিশ্চয় আপোনাৰ এই সাহসে আন 10 গৰাকী নাৰীকো সাহস দিব তেওঁলোক হয়তো ওলাই আহিবলৈ সাহস কৰিব তেওঁলোকে হয় মই এইটোৱে ক'ব বিচাৰোঁ নাৰীখিনিক বিশেষকৈ নাৰীখিনিক মই এইটো ক'ব বিচাৰোঁ কৰ্মত কোনো লাজ নাই আপোনালোকৰ যদি বিশেষ প্ৰব্লেম হৈছে আপোনালোকে ওলাই আহক মই এইটোও কোৱা নাই যে আপোনালোকে ৰিক্সাখন চলাওক এইটো মই কোৱা নাই হয় তেওঁলোকৰ নিজৰ সুবিধা মৰ্মে যিটো তেওঁলোকৰ ভাল হয় মই প্ৰাইভেট জব এটা কৰিব পাৰোঁ কিন্তু মই ছোৱালীজনীৰ কাৰণে প্ৰাইভেট জব কৰিব নোৱাৰোঁ কাৰণ মই 5টা বজাত 6টা বজাত 7টা বজাত ছুটী হ'ব মই বিশেষকৈ ছোৱালীজনীও কৰোঁ স্কুলত মই নিওঁ মই আনো গতিকে সেইখিনি সময় মোক প্ৰাইভেট জব এটাই নিদিয়ে তে সেইটো কাৰণে মই নিজৰ শক্তিৰে নিজৰ হেৰিত জবটো কৰিছোঁ যাতে মই ছোৱালীজনীক যেতিয়াই তেতিয়াই সময় দিব পাৰোঁ তো ঠিক তেনেকৈ কোনোবা যদি মাইকী মানুহ তেনেকৈ অসুবিধাত পৰি আছে তেওঁলোকে ভয় কৰিব নালাগে তেওঁলোকে আগুৱাই আহক যিকোনো এটা কাম কৰক তেওঁলোকৰ নিজৰ উপাৰ্জন নিজে কৰক কাৰো আশাত থাকিব নালাগে বহুতৰ বহুত মানে মোৰ গাড়ীত বহুত যায় বহুত মাইকী মানুহ যায় আৰু কয় যে বা আপুনি বহুত হেপী চাগে বা আপুনি আপুনি বহুত সুখী বা আপোনাৰ নিচিনা ফ্ৰীডম আমি নহয় এনেকৈ তাৰমানে বহুতে দুখ কৰে তেতিয়া মোৰ বেয়া লাগে আৰু মই কওঁ যে নহয় আপোনালোকে ওলাই আহক না আপোনালোকে কিবা এটা নিজৰ কৰ্ম কৰক না এদিন এগৰাকী বাইদেউৱে কৈছিলে যে বা মই হাজবেণ্ডক 10 টকা এটা দিয়া না এনেকৈ সদায় খুজিব লাগে মানে কিবা এটা ল'ব লগা হ'লে 10 টকা এটা দিয়া না 20 টকা এটা দিয়া না 100 টকা এটা দিয়া না এনেকৈ খুজিব লাগে কিন্তু আপুনিতো কাকো খুজিব নালাগে বা ক'ৰবাত যাব লগা হ'লে মই অমুকত যাওঁ নে পাৰ্মিশ্যন ল'ব লাগে কিন্তু আপুনিতো নালাগে মোৰো নালাগে ঠিক তেনেকৈ মই সেইখিনি নিজৰ ফ্ৰী নিজৰ হিচাপত মই চলোঁ কাকো খুজিব লগা নাই বৰ্তমানে কৈছে কিন্তু আপোনাৰ নিচিনা সুখী কোনো নাই তেওঁ মানে মোক কৈছে তেতিয়া মই চাওঁ আপুনি কমটি মনত দুখ লৈ আছেনে গতিকে বাইদেউ বেয়া নাপায় যদি আজিকালি ঘৰত বহিও বহুত কামেই কৰিব পাৰে গতিকে আপুনি ঘৰত বহিও এনেকুৱা এটা কাম কৰক আপোনাৰ নিজৰ এটা মানে নিজৰ ভৰিৰ ওপৰত খাৰা হওক নিজৰ এটা মানে কৰ্ম এটা কৰক যাৰ কাৰণে নেকি নিজৰ হাতত কিবা এটা আহিব আপুনি কাকো আপোনাৰ হাজবেণ্ডক সুধিব লগা নহয় আপুনি নিজে নিজৰ খৰচটো নিজে কৰিব পাৰিব বা আপোনাৰ মন মতে খাব পাৰিব মন মতে ফুৰিব পাৰিব বা মনৰ মতে ল'ব পাৰিব ঠিক তেনেকৈ মই এতিয়া মোৰ মন গৈছে খাইছো মোৰ মন গৈছে লৈছো ফুৰিছো মই কাকো সুধিব লগা নাই আৰু মই এইটোৱে বিচাৰোঁ একচুৱেলি মই ক'ব গ'লে বহুত হেপ্পী আৰু আপোনাৰ সৈতে মোৰ চিনাকিও আচলতে তেনেকুৱাই আপোনাৰ ই ৰিক্সাত উঠি যোৱাৰ পিছতে মোৰ কণমানি ছোৱালীজনীয়ে
কথা পাতি আপোনাৰ ব্যক্তিত্বয়ে আসলে মোক আকৰ্ষিত কৰিছিল আৰু সেই কাৰণেই ভাবিছিলোঁ যে এগৰাকী মহিলাৰ লগত আসলে আমি কথা পতাটো অত্যন্ত প্ৰয়োজনীয় আৰু ৰিচাৰ্ড ভয়েস 20.7 ৰ দৰ্শকসকলে এই কথা অনুধাৱন কৰিছে যে মানসিকভাৱে কিমান সবল এগৰাকী নাৰী আৰু আৰ্থিকভাৱেও তেওঁ গোটেই পৰিয়ালটো পোহপাল দিছে সচল হৈ স্বাৱলম্বিতাৰে তেওঁ জীয়াই স্বাৱলম্বী হৈ তেওঁ জীয়াই আছে গতিকে নিশ্চয় আপোনালোকে ইমান সময় তেওঁৰ কথা গম পালে এটা কথা সুধিবলৈ থাকি গ'ল এতিয়াতো যিহেতু আপুনি এগৰাকী ইছলাম ধৰ্মাৱলম্বী নাৰী এতিয়াতো আপোনালোকৰ পবিত্ৰ ৰমজান মাহ চলি আছে গতিকে ৰোজা ৰাখিছে নেকি হয় হয় এতিয়া তেনেকৈ আপুনি কেনেকৈ চলাইছে যে ৰোজাৰ মাহত যিহেতু ইমান আপোনালোকে দিনটো একো নোখোৱাকৈ পানী নোখোৱাকৈ থাকে তাৰ মাজতো কেনেকৈ সম্ভৱ মানে সেইটো কেনেকৈ পাৰিছে এতিয়া মানে মই আপোনাৰ 3:30 বাজিটো আমি ভাত চাত খাই মেলি ক্লিয়াৰ হৈ লওঁ তো তাৰপিছত মই ৰাতিপুৱা সময়ৰ পৰা গাড়ীখন চলাওঁ ৰাতিপুৱা কিন্তু মই 8টাতে উঠো উঠি লৈ যিহেতু স্কুল বন্ধ আছে ছোৱালীৰ স্কুল বন্ধ আছে ছোৱালীটো ঘৰতে আছে তো যদিও স্কুল বন্ধ আছে আকৌ ছোৱালীটোক তাৰমানে কৰ্মশালাত লৈ যাব লাগে কলাক্ষেত্ৰ ছোৱালীজনী যিহেতু বিহু প্ৰেক্টিছ কৰি আছে গতিকে তাইক মই কৰ্মশালাত দৈনিক লৈ গৈ আছো আজি মানে বৰষুণৰ কাৰণে হোৱা নাই তো আজি নিয়া নাই মই তো ৰাতিপুৱা দিনৰ 12টা বাজিৰ পৰা মই তাতে যাওঁগৈ তাতে আপোনাৰ 4:30-5টা বাজিত খেগ হয় কৰ্মশালাত তাৰপিছত খেগ হোৱাৰ পিছত তাতে তাৰমানে মই পানীৰ বটল প্লাছ খেজুৰ এটা আৰু অলপ কিবা কিবি টিফিনতে ফ্ৰুট লৈ যাওঁ আৰু তাতে গৈ একাপ কফিৰে মই ইফতাৰটো কলাক্ষেত্ৰতেই কৰোঁ ইফতাৰটো কলাক্ষেত্ৰতেই কৰোঁ আৰু তাৰপিছত মই কলাক্ষেত্ৰৰ পৰা আহি লৈয়ে তাৰমানে মোৰ ল'ৰা দুটা দুফালে থাকে সৰু ল'ৰাটো কিবা এটা জব কৰি আছে আৰু ডাঙৰ সোমাইছে আৰু নতুনকৈ আৰু ডাঙৰ ল'ৰাটো দোকানত থাকে যিহেতু মোৰ ফেমিলি গোটেই ৰোজা ৰখা তো গতিকে মই সিহঁতক মানে দোকান ঠিক কৰি দিয়া আছে দুইফালে ডাঙৰ ল'ৰাটো গণেশগুৰিত দোকান ঠিক কৰি দিয়া আছে সৰুটো ঘাটিগাঁৱত দিয়া আছে তে দুইজনে দুফালৰ পৰা তাৰমানে পেকিং টিফিনটো লৈ পেলাই ইফতাৰটো কৰে কষ্ট হৈছে বহুত কিন্তু কৰে এতিয়া যিহেতু আজি যোৱা নাই এতিয়া মই যাম ৰাজধানী মছজিদৰ পৰা মই ইফতাৰ পেকিং ল'ম লৈ মোৰ দুজন ল'ৰাক দুফালে পেকিং দিম দি লৈ মই নিজে ৰাজধানী মছজিদৰ তাতে ইফতাৰটো কৰিম তেন্তে নিশ্চয় দৰ্শকসকলে গম পাইছে আমি ইতিমধ্যে কথা পাতিলোঁ গুৱাহাটীৰ এগৰাকী সংগ্ৰামী স্বাৱলম্বী মহিলা পশ্মিনা বেগমৰ সৈতে আৰু আপোনালোকে গম পালে তেওঁ কেনেকৈ জীৱনৰ বাটত আগুৱাই গৈছে তিনিটি সন্তানক তেওঁ ডাঙৰ দীঘল কৰিছে তিনিটি সন্তানক তেওঁ সৎ পথেৰে আগুৱাই লৈ গৈছে গতিকে পুনৰবাৰ আপোনাক ধন্যবাদ জনালোঁ আপুনি কি ক'ব খুজিব ভইচ 24x7ৰ দৰ্শকক হয় মই আপোনালোকৰ দৰ্শকখিনিক এইটোৱে ক'ব বিচাৰোঁ যে মোক আপোনালোকে মাতিছে এটা আপোনালোকে নিউজ কৰিছে মোৰো ভাল লাগিছে আৰু আপোনালোক বুলিয়ে নহয় বহুতে মোৰ তাৰ পৰা নিউজ লৈছে আৰু মোক যোনে যেতিয়াই মাতিছে মই তেতিয়াই গৈছোঁ গৈ মই সকলোকে সময় দিছোঁ দি মই অলপ সময়ৰ কাৰণে হ'লেও মই কথা পাতি তেওঁলোকক মানে তেওঁলোকক নিউজটো কৰাবৰ কাৰণে দিছোঁ সময় দিছোঁ আৰু আপোনালোককো মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ যে আপোনালোকে মোক মাতিছে ইমান ধুনীয়াকৈ আপোনালোকে মোক নিউজ এটা কৰাইছে ভাল লাগিছে গতিকে মই এনেদৰে মোক হয়তো বহুত চিনি পাই ঠিক যেনেকে আপোনালোকৰ চেনেলখিনি যিখিনিয়ে চাই মোক চিনি পাইছে বা কৈছেও ক'বও চাগে যে বাইদেউজনীক দেখিছো ৰাজধানী মছজিদত ঠিক তেনেকে মোক দেখা মানুহ বহুতেই আছে চেনেলৰ যোগেৰে আৰু বেছি মোক মানুহখিনিয়ে চিনি পায় তো গতিকে বহুত বহুত ধন্যবাদ আপোনালোকলৈও আপোনালোকে এনেধৰণে মোক অলপ সময় দিছে মোৰো ভাল লাগিছে আৰু মই গোটেই মাইকী মানুহখিনিক এইটোৱে ক'ব বিচাৰোঁ আপোনালোকৰ চেনেলৰ জৰিয়তে যে তেওঁলোকে নিজৰ ল'ৰা ছোৱালীখিনিকো সময় দিয়ক আৰু নিজৰ এটা ইনকাম উলিয়াওক নিজে যদি কিবা ৰাস্তাত ওলাব লগা হয় উলিয়াওক ৰাস্তাত ওলাই যাওক ওলাই কাম কৰক কষ্ট কৰক মেহনত কৰক খাওক আৰু ভয় কৰিব নালাগে ভয় কৰাৰ কোনো কাৰণ নাই কাৰণ নিজ ভালে জগত ভাল তো গতিকে মই যিহেতু ভালে আছো মই কাকো ক্ষতি কৰা নাই মোকো কোনো ক্ষতি নকৰে মোৰ আল্লাহৰ ওপৰত পুৰা বিশ্বাস আছে তো গতিকে মই এইটোৱে ক'ব বিচাৰোঁ ভয় কৰি কোনেও ঘৰ সোমাই নাথাকিব ওলাই আহক নিজে কৰ্ম কৰক খাওক ফ্ৰীডম চলক নিজৰ মতে খাওক নিজৰ মতে চলক কাকো ভয় কৰিব লগা নাই কেৱল অন্যায় কাকো নকৰিলে হ'ল আৰু মানে যিটো নেকি নিয়মৰ বাহিৰত সেইটো নকৰিলে হৈ গ'ল যিটো হেৰি বান্ধোন নিয়ম কানুন যিটো এইটো চলিলে ৰুল ৰেগুলেশ্যন মানি চলি সকলো সেনেকৈ ওলাই আহক কৰ্ম কৰক খাওক মই সেইটোৱে মোৰ ফালৰ পৰা সকলোলৈকে কামনা কৰিছোঁ তেন্তে পুনৰবাৰ সকলোকে ধন্যবাদ জনাই মই পূৰ্বালীয়ে আজিলৈ ইয়াতে বিদায় লৈছোঁ পুনৰ লগ পাম আন এক প্ৰতিবেদনলৈ